Hello friends, welcome to my channel Munmi Chaudhary Experience Vlog. কি খবৰ আপোনালোকৰ খবৰ নিশ্চয় ভাল মোৰ খবৰো ভাল আজি মই বনাম এয়া কঁঠাল চিংৰি তো এয়া বজাৰৰ পৰা আনা এটো কঁঠাল ইয়াতে মই লৈছো এনেকুৱা সৰু সৰু আলু এই আলুবোৰ দুপিস কে এনেকে ফালি পেলাই সবজি দিলে বহুত টেস্টি লাগে খাবলৈ ইয়াতে লৈছো মই দুটা পিয়াজ দুটা বিলাহী এ নহৰু কেঁচা জলকীয়া আদা আৰু ইয়াতে মই শুকান মছলা লৈছো শুকান মছলাত লৈছো মই জিৰা শুকান জলকীয়া তেজপাত আৰু গোটা গৰম মছলা আৰু ইয়াতে মই লৈছো এয়া কাশ্মীৰী জলকীয়াৰ গুৰি আৰু ইয়াতে লৈছো মই এয়া চিংৰি মাছ ভাজি ৰাখিছো আধা মই বেলেগ তৰকাৰীত দিছো আৰু আধাখিনি ৰাখিছো কঁঠালত দিবৰ বাবে তো মই প্ৰথমতে মছলাখিনি কৰি লম মছলাখিনি ধুনিয়াকৈ মই মিক্সিত দি পেলাই মিক্স কৰি লম আৰু কঁঠালটো মই কাটি লম তো আপোনালোকক মই দেখুৱাই আছো সো কঁঠালটো যেতিয়া কাটিম মই তেতিয়া দেখুৱাই আছো কঁঠাল বহুতে আঠাৰ বাবে খাবলৈ বেয়া পায় কিন্তু একো নাই কঁঠালটো যেতিয়া কাটিব তেতিয়া এনেকুৱা এটা পাত্ৰত পানী লৈ ল'ব তাতে অলপ কেঁচা সৰিয়হৰ তেল এনেকৈ দি ল'ব আৰু নিজৰ হাততো সৰিয়হৰ তেল দিব ভালকে এটো হাতেত এনেকে ধুনিয়াকে হানি লব আৰু যিখন কটাৰী আপোনালোকে ইউজ কৰিব হিখনতো ধুনিয়াকে কেঁচা তেল এনেকে হানি লব আৰু ইয়াতে পানীত মই অলপ দিম হালধি গুৰিটো দি পেলাই যে ধুনিয়াকে হালধি গুৰি দিলো এতিয়া মই কঁঠালটো ধুনিয়াকে কাটি লম এতিয়া কঁঠালটো মই দুফাল কৰিছো এতিয়া চাৰিফাল কৰিম কৰি পেলাই ধুনিয়াকে বাকলিটো ধুনিয়াকে গুছাই লম এয়া মই বাকলিখিনি ধুনিয়াকে গুছাই ললো এতিয়া সৰু সৰু টুকুৰা কৰিম কৰি পেলাই মই এইখিনি অলপ কুকাৰত দি বইল কৰি লম এয়া মই কঁঠালখিনি গটেখিনি সৰু সৰুকে টুকুৰা কৰিছো একদম সৰু কৰিছো বেছি ডাঙৰ কৰা নাই যিমান সৰু কৰিম মছলাখিনি ভিতৰত সোমাব আৰু সবজিখনো বহুত টেস্টি হ'ব তো এতিয়া মই অলপ কুকাৰত দি খিনি বইল কৰি লম ইয়াতে আলু কেইটাও মই কাটি দিম এতিয়া এয়া আলু কেইটাও কাটি দিলো এতিয়া কুকাৰত মই এইখিনি পানীয়ে দিম আৰু অলপমান নিমখ দিম দি পেলাই বইল কৰিম এয়া মই কুকাৰত দি ললো অলপ নিমখো দিছো এতিয়া দুটা সিটি মাৰি লম এয়া মছলাখিনি মই বটি ললো ইয়াতে দিছো পিয়াজ নহৰু আদা জিৰা শুকান জলকীয়া আৰু গৰম মছলা এই আৰু জলকীয়া কেঁচা জলকীয়া দিছো মই 3টা মান দি পেলাই এইখিনি পেষ্ট এটা বনাই ললো এয়া হৈ গল বইল ধুনিয়াকে হৈ গৈছে এতিয়া মই এইখিনি উলাই লম এতিয়া কেৰাহীত মই তেল দি লৈছো ইয়াতে দিম জিৰা আৰু শুকান জলকীয়া এতিয়া কঁঠালখিনি মই ধুনিয়াকে ভাজি লম ইয়াতে দিলম মই এটা বিলাহী ইয়াতে দিম এতিয়া নিমখ আৰু হালধি এতিয়া দিম মই নিমখ আৰু হালধি দিলম মই নিমখ হালধিখিনি দি ভালকে মিলাই ললো এতিয়া মই এইখিনি ভালকে ভাজিব দিম একদম ৰঙচুৱাকে ভাজিম তাৰ পিছত মই মছলাখিনি দিম ইয়াতে দি ললো মই অলপমান চিনি এইখিনি ধুনীয়াকৈ ভাজ খাই গৈছে এতিয়া মই দিম ইয়াতে মছলাখিনি এতিয়া মই মছলাৰ যিটো পাত্ৰ আছিলে সেইটো ধুই পেলাই অলপ পানী দিছো আৰু অলপ পানী দিও ধুনীয়াকৈ এইখিনি উতল আহক তাৰপিছত মই মাছকেইটা ইয়াতে দি দিম এইখিনি ধুনীয়াকৈ থপথপিয়া হৈ গৈছে এতিয়া মই ইয়াতে মাছখিনি দি দিম এতিয়া মই এক্সট্ৰাকে আৰু গৰম মছলা নিদিও কাৰণ মই গৰম মছলাত একেলগে বটি লৈছিলো তো এইখিনি হৈ গৈছে মই এতিয়া নমাই দিম এয়া কাঠল চিংৰি ৰেচিপিটো হৈ গ'ল
তো আপোনালোকৰ এই ৰেচিপিটো চাই যদি ভাল লাগে প্লিজ লাইক এটা কৰি দিব আৰু মোৰ চেনেলটোত যদি আপোনালোকে নতুনকৈ আহিছে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো দবাই দিব আৰু মোৰ ভিডিঅ'বোৰ চাই কেনেকুৱা লাগে প্লিজ কমেণ্ট কৰি জনাবচোন মোৰ ভিডিঅ'বোৰ চোৱাৰ বাবে থেংক ইউ